নমস্কার, সমূহ আমাৰ উভয়ংশী সমৰ্থক তথা অগ্ৰ শিক্ষামন্ত্ৰী জি এছ পিকে আদি কৰি বিভিন্ন জাতীয় দলগত সন্মানীয় বিশেষভাৱে সদস্য সদস্যসকল, লগতে আমাৰ কোকৰাঝাৰ ভোটাৰ ৰাইজ, ইতিমধ্যে আপোনালোকে গমেই পাইছে যে আজি 11টা বজাত আমাৰ যি নমিনেশ্যন ছাবমিনেশ্যন আছিল সেইটো কেঞ্চেল কৰা হৈছে। এইটোত আপোনালোকৰ লগতে আমি আপোনালোকৰ দুখৰ একেলগে আমি সমভাগী। যিহেতু আমাৰ অলৰেডি সিদ্ধান্ত হৈয়ে আছে, অলৰেডি আমাৰ দুজন কেণ্ডিডেট বিনীতা ডেকা আৰু ঘনশ্যাম দাস ডাঙৰী আছে, অহাকালিলৈকে উজ্জ্বল আছে। আমি এতিয়াও চেষ্টা কৰি আছোঁ যাতে এই অৰ্ডাৰটো এগেইনষ্টে চেলেঞ্জ কৰাৰ কাৰণে, গতিকে কালিলৈ কিবা কাৰণত একো ৰিজাল্ট নাহিলেও আমাৰ নিশ্চিতভাৱে এজন কেণ্ডিডেট থাকিব। সেইকাৰণে আপোনালোকে কালিলৈকে অপেক্ষা কৰক আৰু নিজৰ নিজৰ যিখিনি দায় দায়িত্ব সেইখিনি পালন কৰক, কাৰণ এইখিনি সময়ত আমি কোকৰাঝাৰ ভোটাৰ ৰাইজৰ লগত আমি থিয় হোৱাটো জৰুৰী। আপোনালোকে জানে যে আমাৰ বিৰোধীবিলাকে ষড়যন্ত্ৰৰ যিমানেই নকৰক কেলে আমি কোনো কাৰণে যে হাৰ নামানো, আমি যাতে নিজৰ সিদ্ধান্ত অটল থাকোঁ। আপোনালোকৰ লগত মই আগতেও আছিলোঁ, আজিও আছোঁ, ভৱিষ্যতেও আছোঁ। আপোনালোকে নিশ্চিত থাকক যে কোকৰাঝাৰত আমি বিজয়ী হ'বই লাগিব, এনেই হওঁ, তাৰ কাৰণে আপোনালোকে ৰেডি থাকক আৰু নিজৰ নিজৰ যিখিনি দায়িত্ব সেইখিনি ভালভাৱে পালন কৰক।